আপোনালোকে এটা কথা নিশ্চয় নিউজত পাইছে বা নাই পোৱা যদি আপোনালোকৰ ভিডিঅ'টো গুৰুত্বপূৰ্ণ দি শেষলৈকে চাব যিসকলে কভিড নাইণ্টিন ক কৰোণা ভাইৰাছৰ পৰা ৰক্ষা পাবলৈ আমি সকলোৱে হয়তো কভিড ভেকচিন লৈছিলোঁ কোনোবাই এটা ড'জ লৈছে কোনোবাই দুটা কোনোবাই তিনিটা মই নিজেই তিনিটা লৈছোঁ এতিয়া প্ৰায় আমাৰ দেশত ভাৰতবৰ্ষত আপোনালোকৰ নিউজত হয়তো পাইছে আৰু নাই পোৱা যদিও জানি লওক প্ৰায়সংখ্যক মানুহ কোনো কাৰণ নোহোৱাকৈ জাষ্ট চৰ্দি জ্বৰ হৈ বা কিবা এটা লেচু হৈ আপোনাৰ মৃত্যুমুখত পৰা দেখিবলৈ পোৱা গৈছে ডাক্তৰসকলে আৰু প পৰীক্ষা নিশাকৈ পাইছে যে প্ৰায় যিসকলে ক'ভিড ভেকচিন লৈছিলে তেওঁলোকে হাৰ্টৰ প্ৰব্লেম হৈ বেছিকৈ মৃত্যুমুখত ঘটা দেখিবলৈ পোৱা গৈছে ভয় নাখাব মই নিজেই তিনিটাকৈ লৈছোঁ সেইবাবে আপোনালোকে কেনেদৰে ইয়াৰ পৰা পৰিত্ৰাণ পাব মই এটা মোৰ অভিজ্ঞতাৰ ফালৰ পৰা কওঁ হাৰ্টৰ প্ৰব্লেমটো এনেকুৱা এটা বস্তু যিমানে আপোনাৰ মনটো যিমানে আপোনাৰ শক্তিশালী হ'ব সিমানে আপোনালোকৰ হাৰ্টৰ প্ৰব্লেমৰ বেমাৰটো ঠিক হ'ব কিয়নো আপোনালোকে ভয় নাখাব জাষ্ট খালী ভালদৰে খোৱা বোৱা কৰক যিহেতু আমি ইণ্টাৰভিউ কাৰণে প্ৰেক্টিছ কৰি থকা মানুহ ডেইলি ফুটবল খেলোঁ ডেইলি ৰাতিপুৱা গধূলি ৰানিং কৰোঁ সেইসকলৰ কোনো টেনচন নাই আপোনালোকৰ যিমানে হাৰ্টটো সুস্থ সবল কৰি ৰাখিব বেয়া বস্তু নাখাব খাবলগীয়া আহাৰ ভালদৰে কণ্টিনিউ গ্ৰহণ কৰিব তেওঁলোকৰ কেতিয়াও এইটো বেমাৰে মানে আপোনালোকক আক্ৰমণ কৰিব নোৱাৰে সেইবাবে আপোনালোকে এনেই খাই বৈ শুই নাথাকিব যদিও এটা দুটা তিনিটা ড'জ ল'লে পূৰা প্ৰেক্টিচ কৰি নিজকে মনটো শক্তিশালী কৰি ৰাখিবলৈ চেষ্টা কৰক এটা গুৰুত্বপূৰ্ণ ভিডিঅ' যিমান পাৰে এই ভিডিঅ'টো সিমান আপোনাৰ লগৰ বন্ধু বান্ধৱী পৰিয়াললৈ শ্বেয়াৰ কৰি দিব